মানে ভূপেন বৰাই পলিটিক্সৰ জিৰ' নাজানে। সেইটোৰ কাৰণে এইবাৰ কংগ্ৰেছ ভূপেন বৰাই জিৰ' কৰি বিদায় কৰি একদম জিৰ' যোনে যি কয় কৈ থাকক, আমি আমাৰ দলৰ কাৰ্যসূচী আমাৰ দলৰ নেতাই যুগুত কৰে, আমাৰ দলৰ কাৰ্যসূচী আমি চলাই গৈ থাকিম। লোকসভা নিৰ্বাচনৰ পূৰ্বে জমি উঠিছে ৰাজনীতি, ৰাজনীতিৰ পথাৰত ওলাইছে এজন টিউচন মাষ্টৰ। এই স্বয়ম্ভূ টিউচন মাষ্টৰে এতিয়া নিজৰ দল নহয় আনৰ দলক দিছে ৰাজনীতিৰ নীতি শিক্ষা। পিছে কোন এই ৰাজনীতিৰ নীতি শিক্ষা দিয়া নতুনকৈ ওলোৱা টিউচন মাষ্টৰ? কংগ্ৰেছ দলক ৰাজনীতিৰ নীতি শিক্ষা দিবলৈ আৰম্ভ কৰিছে এইবাৰ AIUDFৰ প্ৰধান বদৰুদ্দিন আজমলে। তেওঁ কৈছে যে ভূপেন বৰাই ৰাজনীতি নাজানে, ভূপেন বৰা ৰাজনীতিত জিৰ'। তেওঁ ভোট বিচাৰিবলৈ পাহাৰে পৰ্বতে জংঘললৈ ঘূৰি ফুৰিছে, কিন্তু তেওঁ নাজানে যে পাহাৰ বা জংঘলত ভোট নাই। এনেধৰণে এতিয়া বদৰুদ্দিন আজমলে ভূপেন বৰাক সমালোচনা কৰিবলৈ আৰম্ভ কৰিছে। কিছুদিন পূৰ্বে অমৃত কলহ যাত্ৰাক লৈ সৰব হৈছিল AIUDF প্ৰধান বদৰুদ্দিন আজমল। আৰু আজমলে কৈছিল যে অমৃত কলহ যাত্ৰাত ভাগ লোৱা কংগ্ৰেছৰ বিধায়কসকল দুই নম্বৰী বিধায়ক। তেওঁলোকে দিনত কংগ্ৰেছৰ লগত থাকে, নিশা হ'লে মুখ্যমন্ত্ৰীৰ ওচৰলৈ যায়, আৰু মুখ্যমন্ত্ৰীৰ সৈতে বহুকেইজন বিধায়কৰ যথেষ্ট সুসম্পৰ্ক আছে। কিন্তু তাৰ মাত্ৰ এদিনৰ পিছতেই AIUDFত ওলাল দুই নম্বৰী বিধায়ক। AIUDFৰ তিনিজনকৈ বিধায়কে ভাগ লৈছিল অমৃত কলহ যাত্ৰা অনুষ্ঠানত। আমিনুল ইছলাম জ্যেষ্ঠ, আমিনুল ইছলাম কনিষ্ঠ আৰু মজিবুৰ ৰহমান, এই তিনিগৰাকী AIUDFৰ বিধায়কে ভাগ লৈছিল বিজেপিৰ অমৃত কলহ যাত্ৰাত। আৰু তাৰ পিছতে নীৰৱতা অৱলম্বন কৰিছে AIUDFৰ বদৰুদ্দিন আজমলে। কিন্তু মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে এইবাৰ বদৰুদ্দিনে আৰম্ভ কৰিছে ৰাজনীতিৰ টিউচন। এইবাৰ ভূপেন বৰাক দিছে ৰাজনীতিৰ টিউচন। অহা লোকসভা নিৰ্বাচনত পূৰ্বেই ভূপেন বৰাই অসম প্ৰদেশ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিব লাগিব বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। তেওঁ কৈছে যে নিৰ্বাচনৰ পূৰ্বে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিবৰ কাৰণে সাজু থাকক ভূপেন বৰা। অসমত কংগ্ৰেছে AIUDFক লোকসভা নিৰ্বাচনত নিজ দলৰ সৈতে একেলগে নল'লেও AIUDFয়ে ইণ্ডিয়াত চামিল হ'ব বুলিও তেওঁ দাবী কৰিছে। লগতে অহা লোকসভা নিৰ্বাচনত অসমৰ পৰা তিনিখন ছিটত জয়লাভ কৰিব বুলি AIUDF দলৰ ফালৰ পৰা এই দাবী জনাইছে, দাবী কৰিছে বদৰুদ্দিন আজমলে। তেওঁৰ মতে লোকসভা নিৰ্বাচনত AIUDFয়ে তিনিখন আসন পাব আৰু ইণ্ডিয়াক সহায় কৰিব। ঘূৰি আছে, চৰে চৰে যাব আৰু জংঘলে জংঘলে যাব, পাহাৰ পাহাৰে যাব। মানে এইটো চব কেতিয়া কয় যে নিৰাশ হৈ যায়, একদম নিৰাশ, কোনো আস্থা নাই। বোলে পাব্লিকেতো আমাক ভোট নিদিয়ে, জংঘলত যাব লাগিব, জংঘলত ভোট আছে নেকি? চৰত সিসকলে কি কৰি ৰাখিছে আজি 75 বছৰ পৰা? মাটিৰ পাট্টা দিছে নেকি? NRCক সহজ কৰিছে নেকি? ইলেকশ্যনৰ আগে আগে গৈ দিল্লীৰ ইণ্ডিয়া গঠবন্ধন বাধ্য হ'ব UDFৰ লগে মাতামাতিৰ কাৰণে। আৰু সেই টাইমত ভূপেন বৰা চাহাবে কৈছে মই ৰিজাইন কৰি দিম, মই গাদীত নাথাকোঁ। তেখেত গাদী এৰিব লাগিব বৃহৎ চাৰ্কলৰ কাৰণে। আমি আমাৰ ইলেকশ্যন লড়ি আছো, আমি কাক মস্কা নামাৰোঁ। আমাৰ তিনিটা ছেট টার্গেট আছে, আমি তিনিটা ছেট জিকি আমি লৈ গৈ দিল্লীত যে চৰকাৰ ইণ্ডিয়া গঠবন্ধন হ'ব আমি তাক ছাপোর্ট দিম। দিল্লীত অসমত নোৱাৰিলেও দিল্লীত AIUDF চামিল হ'ব ইণ্ডিয়াত, আৰু তাৰ পূৰ্বে কিন্তু ভূপেন বৰাই পদত্যাগ কৰিব লাগিব। এনেধৰণে এতিয়া AIUDFৰ বদৰুদ্দিন আজমলে আৰম্ভ কৰিছে ৰাজনীতিৰ শিক্ষা দিয়া। ভূপেন বৰাক কৈছে আপুনি ৰাজনীতিৰ জ্ঞান নাই ভূপেন বৰাৰ, ভূপেন বৰাই পলিটিক্স নাজানে, জানে কেৱল AIUDFৰ বদৰুদ্দিন আজমলে, সেয়ে তেওঁৰ দলৰে এতিয়া বিধায়কে গৈ বিজেপিৰ অমিত কলহ যাত্ৰাত ভাগ লৈছেগৈ। তেওঁ কিন্তু সমালোচনা কৰি আছে কংগ্ৰেছ দলক। আমি যিটো কৈ আছোঁ এই কথাটো বাৰ বাৰ, সেইটোৱেই প্ৰুভ হৈ আছে যে ইনক্লুডিং ৰাণা গোস্বামী, তোমাৰ ভূপেন বৰা, চব কংগ্ৰেছৰ যিমান বিধায়ক আছে চব হেমন্তৰ জেবৰ ভিতৰত পালা মানুহ। সেইসকলে বিচাৰিব নি বোলে এটাও ছিট কংগ্ৰেছৰ যাব বোলে নিবিচাৰে। হেমন্তই কৈ আছে বোলে 12টা ল'ব, হা 13টা ল'ব, আমি এটা পাম ইনশাল্লাহ, বোলে আমি 3টা কৈ আছোঁ। এইটো আমাৰ চেলেঞ্জ হ'ল। ইলেকশ্যনৰ আগে আগে গৈ দিল্লীৰ ইণ্ডিয়া গঠবন্ধন বাধ্য হ'ব UDFৰ লগে মাতামাতিৰ কাৰণে। আৰু সেই টাইমত ভূপেন বৰা চাহাবে কৈছে মই ৰিজাইন কৰি দিম, মই গাদীত নাথাকোঁ।
গাতি এৰিব লাগিব বৃহৎ চৰকাৰৰ কাৰণে গাতি এৰিব লাগিব তেওঁ লোকক সমালোচনা কৰে কিন্তু তেওঁৰ নিজ দলৰ তিনিগনকৈ বিধায়ক জ্যেষ্ঠ বিধায়কে গৈ অমৃত কল যাত্ৰাত ভাগ লৈছে দেখা গৈছে যে তেওঁলোকে দলীয় অনুশাসন ভংগ কৰি অমৃত কল যাত্ৰাত ভাগ লোৱাৰ পিছতো এআইডিএফ দলে কিন্তু তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা নাই বিপৰীতে কংগ্ৰেছ দলে কি অনুশাসন ব্যৱস্থা গ্ৰহণ কৰিব অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিব সেইকেইজন দহজন বিধায়কৰ বিৰুদ্ধে যিকেইজন বিধায়কে বিজেপিৰ অমৃত কল যাত্ৰাত ভাগ লৈছিলে আৰু এই সম্পৰ্কত কংগ্ৰেছৰ একাংশ জ্যেষ্ঠ নেতাও সৰব হৈছিল বিধায়ক ৰাণা গোস্বামীদেৱে তেওঁ জিতেন্দ্ৰ সিঙলৈ ইমেইল পৰ্যন্ত প্ৰেৰণ কৰিছিল বা ভূপেন বৰাক ফোন যোগেও আপত্তি দৰ্শাইছিল তাৰ পৰৱৰ্তী সময়ত ভূপেন বৰাক দিল্লীলৈ তলব কৰা হৈছিল আৰু এই সম্পৰ্কত কি সিদ্ধান্ত লৈছিল সেই সম্পৰ্কে এতিয়াও কিন্তু কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বা মুখ খোলা নাই ভূপেন বৰাই তাৰ এদিন পিছতে যেতিয়া AIUDFৰ তিনিজন বিধায়কৰ নাম সেইখন তালিকাত ওলাল যিখন তালিকাৰ বিজেপিৰ অমৃত কল যাত্ৰাত ভাগ লৈছিল AIUDFৰ বিধায়ককেইজনে তাৰপিছত কিন্তু এই সম্পৰ্কে এটা শব্দ কোৱা নাই AIUDFৰ বদৰুদ্দিন আজমলে ওলোটাই কংগ্ৰেছ দলক সমালোচনা কৰিবলৈ আৰম্ভ কৰিছে এইবাৰ তেওঁ ৰাজনীতিৰ শিক্ষা দিবলৈ আৰম্ভ কৰিছে টিউচন মাষ্টৰৰ ৰূপত অসমত তেওঁ এবাৰ নিজকে তেওঁ স্থাপিত কৰিবলৈ চেষ্টা কৰিছে তেওঁ ওলোটাই ভূপেন বৰাঘে ৰাজনীতিৰ শিক্ষা দিবলৈ চেষ্টা চলাইছে তেওঁক ৰাজনীতিত জিৰ' বুলি কৈছে কিন্তু AIUDFৰ দলৰ ভিতৰতে থকা একাংশ বিধায়কৰ যে মুখ্যমন্ত্ৰীৰ লগত ভাল বা বিজেপিৰ সৈতে সু সম্পৰ্ক আছে সেই কথা কিন্তু তেওঁ কোনো কালে প্ৰকাশ কৰা নাই বা তেওঁ এই সম্পৰ্কে মত প্ৰকাশ কৰা নাই তেওঁ ওলোটাই কংগ্ৰেছ দলক আক্ৰমণ চলাইছে ভূপেন বৰাক আক্ৰমণ কৰিছে আৰু কংগ্ৰেছক তেওঁ ৰাজনীতিৰ শিক্ষা দিছে নিজৰ দলত কি ঘটি আছে তেওঁ কিন্তু সেই বিষয়টোক লৈ কিন্তু কোনো ক্ষেত্ৰতে মূৰ ঘূমোৱা দেখা নাই ওলোটাই তেওঁৰ দলতে ভেটি খুৱিবলৈ আৰম্ভ হৈছে কিয়নো একাংশ বিধায়কে তেওঁৰ দলৰ বিজেপিৰ অমৃত কল যাত্ৰাত ভাগ লৈ কি সূচাইছে সেয়া সকলোৱে বুজি পাইছে এতিয়া বদৰুদ্দিনক সকলোৱে অসমৰ ৰাজনীতিৰ টিউচন মাষ্টৰ বুলি ক'বলৈ আৰম্ভ কৰিছে কাৰণ বদৰুদ্দিনে সময় পালে সুযোগ পালে যাকে তাকে ৰাজনীতিৰ আধিপাত দিবলৈ আৰম্ভ কৰে আৰু অদ্ভুত দাবীৰে তেওঁ লোকসভা নিৰ্বাচনত তিনিখন আসন পাব বুলিও দাবী কৰিছে গতিকে অসমৰ ৰাজনীতিত এতিয়া টিউচন মাষ্টৰৰ প্ৰৱেশ ঘটিছে আৰু এই টিউচন মাষ্টৰ কোন হয় সেয়া ইতিমধ্যে আপোনালোকে গম পাইছে বদৰুদ্দিন আজমলে এতিয়া কংগ্ৰেছ দলক টিউচন কৰিবলৈ আৰম্ভ কৰিছে ৰাজনীতিৰ টিউচন তেওঁ নিজ দলৰ ভেটি খহি যোৱাৰ পিছতো লাহে লাহে নিজ দলৰ তেওঁৰ অৱস্থা বেয়া হৈছে কিন্তু তাৰপিছত তেওঁ কংগ্ৰেছক টিউচন কৰিবলৈ আৰম্ভ কৰিছে ভূপেন বৰাক টাৰ্গেট কৰিছে আৰু ভূপেন বৰাক তেওঁ ছাত্ৰ হিচাপে বাছি লৈছে ৰাজনীতিৰ আৰু সেই ভূপেন বৰাক এতিয়া তেওঁ ৰাজনীতিৰ শিক্ষা দিবলৈ আৰম্ভ কৰিছে AIUDF প্ৰধান বদৰুদ্দিন আজমলে